দৰ্শকসকল নমস্কাৰ বঙ্কিম চন্দ্ৰ বৰ্মন আছো আপোনালোকৰ লগত আৰু আজি মই আপোনালোকক ক'বলৈ গৈ আছো কেইটামান টিপছ দিবলৈ গৈ আছো মোবাইলৰ বিষয়ে বিশেষকৈ হোলিৰ সময়ত দেখা যায় যে আমাৰ বহুতৰে মোবাইল যেটো ৰং আৰু যেটো পানীৰ মিশ্ৰণ হেতু লাগি বহুতৰে মোবাইল বেয়া হৈ যায় বা একেবাৰে নষ্ট হৈ যায় আৰু ইয়াৰ পৰা কেনেকৈ হাত হাৰিব পাৰি বা এটো নোহোৱা কৰিবলৈ আমি কি উপায় অৱলম্বন কৰিব পাৰি এই বিষয়ে কেইটামান টিপছ দিবলৈ লৈছো আজিৰ এইটো ভিডিঅ'ত আশা কৰিছো ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব আৰু যদি এই ভিডিঅ'টো বেয়া পায় তেন্তে ডিসলাইক কৰি দিব তেতিয়া আমি গম পাম যে আপুনি আমাৰ ভিডিঅ'টো বেয়া পাইছে যি কি নহওক আৰম্ভ কৰিছো আজিৰ ভিডিঅ'টো যেটো প্ৰথম টিপছ হল মই টিপছ কেইটা দিয়াৰ আগতে আপোনালোকক এটা কথা ক'বলৈ লৈছো বহুতে হয়তো ভাবিব পাৰে যে মোৰ মোবাইলটো বহুত দামী মোবাইল আৰু মোৰটো ৱাটাৰপ্ৰুফ মোবাইল গতিকে মোৰ মোবাইলটো হোলি খেলতে পানী লাগিলেও বেয়া নহব তেনেহলে আপুনি ভুল ভাবিছে কাৰণ ৰং আৰু পানীৰ যেটো মিশ্ৰণ এইটো আপোনাৰ মোবাইলটো ৱাটাৰপ্ৰুফ হলেও আপোনাৰ মোবাইলটোৰ ভিতৰত সোমাই গৈ আপোনাৰ মোবাইলটো বেয়া কৰি তুলিব পাৰে ঠিক আছে তেন্তে আপুনি কি কাম কৰিব পাৰে প্ৰথম কথা হল যে আপুনি আপোনাৰ মোবাইলটো এটা পলিথিনেৰে মেৰিয়াই ল'ব পাৰে পাতল কিছুমান পলিথিন পোৱা যায় আজিকালি নাইলনৰ পলিথিন পায় হেতুৰে মেৰিয়াই ল'ব পাৰে আৰু তাৰ পিছত আপোনাৰ মোবাইলটো আপুনি কেছ বা কভাৰত লগাই লৈ যিবিলাক সিলিকন কেছ বা কভাৰ আছে ইয়াত তাতে লগাই লৈ আপুনি ব্যৱহাৰ কৰিব পাৰে তেতিয়া কি হ'ব আপোনাৰ মোবাইলটো ৰং আৰু পানীৰ যেটো মিশ্ৰণ ইয়াৰ পৰা হাত হাৰিব পাৰিব আৰু এনে কৰিলে আপোনাৰ মোবাইলটো নষ্ট নহব নাইবা আপুনি এটা কাম কৰিব পাৰে আপোনাৰ মোবাইলৰ যেটো স্পিকাৰৰ ফুটা আছে আৰু যেটো চাৰ্জিঙৰ যেটো পইণ্ট আছে হেডফোন জ্যাক আদি এইখিনি ঠাইবিলাকত আপুনি সেলো টেপ লগাই দিব পাৰে ভালদৰে সেলো টেপ লগাই তাৰ পিছত আপুনি আপোনাৰ মোবাইলটো কভাৰত লগাব এটা ভাল ধুনিয়া এটা কভাৰত লগাব আৰু কভাৰটো পাৰিলে আপুনি পুৰণাই লগাব কাৰণ নতুন কভাৰ লগালে আপুনি তো গম পাই ৰং খেলাৰ পিছত ফাকুৱা খেলাৰ পিছত আপোনাৰ কভাৰটো ৰং সং লাগি একদম বেয়া হৈ যাব ন গতিকে আপুনি পুৰণা কভাৰো ইউজ কৰিব পাৰে মুঠৰ ওপৰত আপুনি কভাৰ এটা লগাবলৈ নিশ্চয় নাপাহৰিব এনে কৰিও আপুনি আপোনাৰ মোবাইলটো তো পানীৰ পৰা বচাব পাৰে ৰং আৰু পানীৰ মিশ্ৰণৰ পৰা বচাব পাৰে কিন্তু যদিহে আপুনি অলৰেডি খেলিলেই হলি আৰু আপোনাৰ মোবাইলটো পলিথিনেৰেও মেৰিওৱা নাই আৰু অলৰেডি আপোনাৰ মোবাইলটোত ৰং আৰু পানীৰ মিশ্ৰণ সোমালে তেনেহলে আপুনি কি কৰিব ইয়াৰ কাৰণে এটা বুদ্ধি আছে আপোনাৰ ওচৰত যদিহে সিলিকা জেল আছে সিলিকা জেল মানে আমি যেতিয়া টিভি কিনো বা যিকোনো ইলেক্ট্ৰিক্যাল বস্তু কিনো নতুন তেতিয়া নিশ্চয় দেখা পাব এইখিনি সৰু এটা চকলেট জাতীয় এটা বস্তু এটা দেখা পাব এটা পেকেট দিয়ে নহয় এটো সিলিকা জেল বুলি কোৱা হয় এনেকুৱা যদি বহুত আপোনাৰ ওচৰত আছে তেনেহলে আপুনি এইটো মোবাইলটোৰ চাৰিওফালে ৰাখিব পাৰে ইয়ে কি কৰিব জানেনে আপোনাৰ মোবাইলৰ ভিতৰত যিখিনি পানী সোমাইছে হেতু খুহি ল'ব নাইবা এটা ঘৰুৱা পদ্ধতি কৈছো এইটো সকলোৰে ঘৰত আছে আপোনাৰ ঘৰত নিশ্চয় চাউলটো থাকিব এইটো আমাৰ সকলোৰে ঘৰত থাকে আপুনি চাউল অলপ ল'ব আৰু চাউলৰ এটা পাত্ৰত ৰাখিব আৰু তাৰ মাজত আপোনাৰ মোবাইলটো সোমাই ৰাখিব 24 ঘণ্টামান তাৰ পিছত কি কৰিব এই চাউলখিনি আপোনাৰ মোবাইলৰ ভিতৰত যিখিনি পানী আছে সেইখিনি খুহি ল'ব আৰু আপোনাৰ মোবাইলটো ভাল কৰি তুলিব তথাপি যদি আপোনাৰ মোবাইলটো ভাল নহয় তেনেহলে কোনো বুদ্ধি নাই আপুনি মেকানিকৰ ওচৰলৈ লৈ যাব লাগিব আপোনাৰ মোবাইলটো আৰু এটা কথা কৈ দিম যে যদিহে আপোনাৰ মোবাইলটোৰ ওয়াৰেন্টি আছে কিন্তু পানীত ডুবিলে আপুনি ওয়াৰেন্টিও নাপাব গতিকে আপুনি এই বিষয়ে সতৰ্ক হ'ব আৰু হোলিৰ শুভেচ্ছা জনাইছো আপোনালোক সকলোকে আৰু এতিয়া আপুনি কমেন্ট কৰি জনাওক যে আপুনি এইটো ভিডিঅ' চাই কেনে পালে ভাল লাগিলে ভাল বুলি লিখিব আৰু লগতে লাইক এটা কৰি দিব আৰু আপোনাৰ বন্ধু বান্ধৱী সকলোলৈকে এইটো ভিডিঅ' শেয়াৰ কৰি দিয়ক যাতে তেওঁলোকৰ মোবাইলটো এইটো হোলিৰ যেটো পানী ৰঙৰ পানী হেতুৰ পৰা যাতে বচাব পাৰে আৰু যদিহে এইটো টিপছ তেওঁলোকৰ কামত আহে তেওঁলোকে নিশ্চয় আপোনাক ধন্যবাদ দিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শেয়াৰ কৰি দিব এতিয়ালৈ যদি আপুনি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই ভিডিঅ' তলত চাব ৰঙা সাবস্ক্ৰাইব বুলি লিখা আছে তাতে ক্লিক কৰি দি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাৰণ আমি এনে ধৰণৰ ইনফৰমেশনমূলক ভিডিঅ' আৰু টেকনিক্যাল ভিডিঅ' অসমীয়া ভাষাত লৈ আহো বহুমূলীয়া সময়কণ দি আজিৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনাক জনাইছো বহুত বহুত ধন্যবাদ আৰু মই বঙ্কিম চন্দ্ৰ বৰ্মনে লৈছো বিদায় লগ পাম আপোনাক ইয়াৰ পিছত আন এটি ইন্টাৰেষ্টিং ভিডিঅ'ত নমস্কাৰ